কেৱল আমাৰ ছোৱালীজনীহে বিয়া হবলৈ আছে ঘৰত বিয়া নোহোৱাকৈ ছোৱালী এজনী থাকিলে মাক বাপেকৰ বৰ চিন্তা হয় ভাল ল'ৰা এটা মোৰ ছোৱালীজনী বিয়া পাতে নে নাপাতে সেইটোৱেই অনবৰতে চিন্তা হৈ থাকে

কিন্তু ককাইদেউ নন্দিনীয়ে তাত থাকি ভাল পায় বা নাপায় সেইকাৰণে এই কথাটো নন্দিনীৰ লগতো আলোচনা কৰিব লাগিব কাৰণ তাইৰ গোটেই জীৱনৰ কথা আছে কিয় তই চোন কৈছিলি ঘৰ দুৱাৰ সকলোবোৰ ভাল লৰাজনো চাকৰি কৰে তাই থাকি ভালেই পাব দে তই চিন্তা নকৰিবি আমি যিটো পচন্দ কৰো তাইও সেইটোৱে পচন্দ কৰিব লাগিব নহয় মানে লৰাজন আৰু লৰাজনৰ দেউতাক বহুত ভাল কথা বতৰাই সকলো ক্ষেত্ৰতে তাই ভাল তাই কোনেও বেয়া পাবই নোৱাৰে যদিও কোনোবাই বেয়া পায় তাই যি মৰমেৰে কথা বতৰা পাতিব নহয় তাতে মুহি যাব সেইকাৰণে আমাৰ নন্দিনী সকলোৰে লগতে ভালকে মিলি থাকিব পাৰিব

ছোৱালীজনীক চাব কাৰণে অ মা আমি গৈ থাকো তোমালোকে দুখ কৰি নাথাকিবা আমি মাজে সময় ইালে আহিম খবৰ খাতি নুই থাকিম তোমালোকেও পাৰিলে যাবা ইমান দেৰি শুব লাগে নে ৰুমত মোক চিনি পোৱা নাই মোৰ ঘৰলৈ বিয়া হৈ আহিছে যিহেতু আজিৰ পৰা মোৰ মতে চলিব লাগিব ৰাতিপুৱা সোনকালে উঠিয়ে মোক চাহ দিব লাগিব এইখিনি কথা নাজানে যিহেতু তাইক মই আজিয়ে সকলো কথা শিকাই দিব লাগিব

মোৰ মতে চলিব লাগিব ৰাতিপুৱা সোনকালে উঠিয়েই সকলো বাবে চাহ জলপানৰ যা যোগাৰ কৰিবা এনেকে কিন্তু নহব দেই সোনকালে উঠিবা আজিৰ পৰা মা তুমি এইবোৰ কি কথা কৈছা তাইৰ বাবে এখন ঘৰ একেবাৰে নতুন যোৱাকালিহে এইখন ঘৰ বুজিব কাৰণে আৰু আমাৰ সকলোকে জানিব কাৰণে তাইৰ অলপমান সময় লাগিবই তাই আজি অলপমান দেৰিকে উঠিলেই যেনিবা তুমি তাইক ইমান কথা শুনাব লাগেনে নকবা তাইক একো তুমি বেয়াকৈ নকবা পৰা একো কথাই নকওঁ

একো ক'বই নোৱাৰি কিবা এটা ক'লে বেয়াই পায় ৰাতিপুৱা ন বৰী হাতেৰে চাহ খাম খাম বুলি গা নোধোৱাকৈ ডাইনিং টেবুলতে বহিয়ে থাকিলো কিন্তু নাই বোৱাৰীক উঠাই নাছিলে নহয় এতিয়া আৰু ইমান দেৰি ৰখি থাকিবলৈ নাই মই বাহিৰা গাটো ধুই লওঁ মায়ে কেতি পিছল খাই নাযায় নিশ্চয় জেঠী পইতাচুৰা সেইবোৰ দেখিলে মায়ে সেইবোৰ বহুত ভয় কৰে

দেখা নাই নেকি এই পঁইতা চোড়ী মোৰ গাত লাগি ধৰিলে এতিয়া মোৰ বহুত ভয় লাগিছে পঁতা চোৰাজনীলো এইজনী দেখো একেবাৰে অকণমানি পঁতা চোৰা মই কিন্তু অলপো ভয় নকৰো দেই বৰ হাঁহি থাকিব নালাগে যদি পাৰা পঁইতা চোৰাজনী মোৰ গাৰ পৰা অঁতৰাই পেলাই দিয়া কৰবাত নহলে এই পঁতা চোৰাজনীয়ে মোক কিন্তু খাই পেলাব

মই নোৱাৰো দেই তুমিয়েই লৈ আনিব লাগিব আহা যেনে তেনে আহা ঘৰলৈ বোৱাৰী অহাৰ পিছত আজিৰ পৰা সকলোবোৰ বজাৰ কৰিছে হাতখন বিষাই গৈছেগৈ ইমান বজাৰ নকৰিলেও হয়চোন অহা সপ্তাহত আকৌ দেওবাৰ আহিব দেওবাৰে পুনৰ দেওবৰীয়া বজাৰখন বহিবই তেতিয়া কৰিলেও হয় আজিয়ে সকলোবোৰ বজাৰ কৰি লৈছে শাক পাচলি ইমান কিনিছে নহয় এটা বেগ লৈ অকণমান সহায় কৰি দিলেও হয় তেখেতে যেনেকৈ আহিছে তেনেকৈ ঘৰলৈ গৈছে মোৰহে কেৱল হাতখন বিষাই গৈছেগৈ মোক অলপো সহায় কৰি নিদিয়ে ৰবা মই তোমাক একো নকৰোঁ এটা সময়ত মই বোৱাৰী আছিলোঁ কিন্তু শাহুৱে যিখন কষ্ট দিলে নহয় আৰু ইমান কষ্ট দিয়াৰ বাবে মই মৰি থাকিলোঁ মানে মোক মাৰি পেলালে মই তোমাৰ সকলোবো কথাই জানো আৰু এতিয়াও গছৰ ওপৰৰ পৰা সকলোবো কথাই মই শুনি আছো তোমাক হাহুৱাই কষ্ট দিবলৈ বিচাৰি আছে তুমিহে বুজি পোৱা নাই হাহুৱাই কে বুৱাৰীয়ে কষ্ট দিলে মই অলপ সহ্য কৰিব নোৱাৰো সেই কাৰণে মই তোমাৰ আগত দেখা দিছো তুমি ঠিকেই কৈছা মোৰ বিয়া যোৱাকালি হৈছিলেহে আৰু আজি ৰাতিপুৱাই মই গালি খালোৱেই ঘৰত কোনোদিনে কাৰো পৰা গালি খুৱাই নাছিলোঁ আৰু এতিয়া বজাৰলৈ লৈ আহিছে আৰু ইমানবোৰ বজাৰ কৰি দুটা ইমান গধুৰ গধুৰ বেগ মোকে ভাঙিব দিছে হাত দুখন বিষয়াই গৈছেগো মোৰ তুমি চিন্তা নকৰিবা আজিৰ পৰা শাহুমাই তোমাক কেতিয়াও গালি নাপাৰে আৰু অলপো কষ্ট নিদিয়ে কাৰণ আজিৰ পৰা মই তোমাৰ লগৰ প্ৰতিটো সময়তে থাকিম

সেইবোৰ কাম কৰিবলৈ মোলৈহে নন্দিনী দুখ নকৰিবা কিছুমান শাহু বৰ ভাল লাগে আৰু কিছুমান শাহু বৰ বেয়া তোমাৰ শাহু মাক

তুমি তাইক তেনেকে কব নালাগিছিল তাই অহা বেছি দিন হোৱাই নাই আৰু তুমি এতিয়াই তাইক ইমান শাসন কৰিবলৈ লৈছা যে কিবা খাই ভাল পালে তাইক কৈ দিবা তাই বনাই দিব নহয় খং কৰে নেকি অকল গালিয়ে পাৰি থাকে আৰম্ভ কৰিলে মই আৰু ইয়াত অলপো না থাকু ঘৰলৈকে যাওঁ গৈ তুমি কত যাব না লাগে যিখিনি কষ্ট আৰু দুখ ম হজ্য কৰিছিলু কিন্তু মই তোমা হজ্য কৰিবলৈ নিদু আজি পৰা মই তোমা হাহুমাক ভাল এটা শিক্ষা দিব লাগিব যাতে আৰু কেতিয়ো তোমাক বেয়াকে কবলৈ ভয় কৰে তুমি হাহু মাক কি বুলি শিক্ষা দিবা হাহু মাই কাৰৰে কথাই নহুনে নিজৰ মতে সকলোবো কৰি গৈ থাকে এইয়া সোৱা মই পইতা সুৰা

তই মোক চিনি পাইছনে মই তোৰ মৰমৰ পইতা চোৰা

এইবোৰ সকলো নন্দিনীৰ কাম পইতাচোৰালে মই বহুত ভয় খাওঁ বাবে ৰিমোট কন্ট্ৰল কৰিব পৰা এটা পইতাচোৰা কিনি আনি মোক এনেকে ভয় খুৱাই আছে ৰ তাইক মই আজি এহেকা দিবই লাগিব তাইক মই আকৌ পইতাচোৰা মই কোনো ৰিমোট কন্ট্ৰল কৰিব পৰা পইতাচোৰা নহয় মই সঁচা সঁচি পইতাচোৰা আৰু কথা ক'ব পৰা পইতাচোৰা নন্দিনীক যদি কষ্ট দিয় তেতিয়াহ'লে তোৰ খোৱা বোৱা থকা পিন্ধা একোতেই মই শান্তি নিদিওঁ সকলোতে মই থাকিম সঁচাকৈ বিশ্বাস হল এয়া সপোন হবই নোৱাৰে মই আজিৰ পৰা নন্দিনীৰ কথা একো বেয়া চিন্তা নকৰো তাইক মু নিজৰ সালি নিছনাকে মৰং কৰিম কেতিয়াও গালি হবাই নাপৰো কেতিয়াও কষ্ট নিদি তুমি তুমি দুখ নকৰিবা আজি পৰা মই তোমা একো বেয়াকে নকও। মোৰ hagumai মোক বহুত কষ্ট দিছিলে দুখ দিছিলে হে কাৰণে মনতে পুহি ৰাখিছিল যে মোৰ নিজৰ গুৱৰিজনীকো মই দুখ দিম কষ্ট দিম বুলি কিন্তু হেয়া কৰিবলে কেতিয়াও নাপায় মই হেইটো কথা না তুমি মোক বেয়া নাপাবা তোমাক যিখিনি কষ্ট আৰু দুখ দিছিলু তাৰ বাবে মোক তুমি বেয়া নাপাবা মাফ কৰি দিবা যে নকব তেনেকে নকব মই আপোনাৰ একো বেয়া পোৱা নাই আজিৰ পৰা আমি মিলি জুলিখিনি দুখ দিছিলো কষ্ট দিছিলো তাৰ বাবে মাফ কৰি দিবা আজিৰ পৰা শাহু মাহ নহয় মাফ দি একৰ নিচিনা থাকিম সঁচাকে নেচাকৈ